এই সময়ত জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে ৰাহুল গান্ধীৰ ভাৰতজোৰ ন্যায় যাত্ৰা এবাৰ চলি আছে মধ্যপ্ৰদেশৰ গোৱালিয়ৰ, আৰু মধ্যপ্ৰদেশৰ গোৱালিয়ৰ পৰা এবাৰ পুনৰ মোদী চৰকাৰৰ আক্ৰমণৰ লক্ষ্য কৰি ল'লে। ৰাহুল গান্ধীয়ে ক'লে যে পাকিস্তান, বাংলাদেশ আৰু ভূটানতকৈও ভাৰতৰ নিবনুৱা সংখ্যা বৃদ্ধি পাইছে, আৰু ইয়াৰ প্ৰধান কাৰণ হ'ল কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰ, আৰু নৰেন্দ্ৰ মোদী চৰকাৰক পুনৰ আক্ৰমণ কৰিলে ৰাহুল গান্ধীয়ে। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, মধ্যপ্ৰদেশত ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰা। ন্যায় যাত্ৰাত অংশ লৈ ৰাহুল গান্ধীৰ পুনৰ আক্ৰমণ বিজেপিক। নিবনুৱা সংখ্যা বৃদ্ধিত ভাৰতে গঢ়িছে অভিলেখ। পাকিস্তান, বাংলাদেশ, ভূটানতকৈও ভাৰতত নিবনুৱা সংখ্যা অধিক। পাকিস্তানত নিবনুৱাৰ সংখ্যা 12%, আনহাতে ভাৰতত নিবনুৱাৰ শতাংশ হৈছে 23%। ভাৰতত নিবনুৱাৰ সংখ্যা বৃদ্ধি হোৱাৰ অভিযোগ দিলে মোদী চৰকাৰক। মোদী চৰকাৰে দেশত নিঃশেষ কৰিলে সৰু সৰু উদ্যোগসমূহ। GST আৰু বিমুদ্ৰাকৰণৰ ফলত দেশত বন্ধ হ'ল সৰু সৰু উদ্যোগসমূহ। আৰু মধ্যপ্ৰদেশত ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰাৰ মাজতে এইবাৰ পুনৰ বিজেপি চৰকাৰক আক্ৰমণৰ লক্ষ্য কৰি লৈছে। এইবাৰ বিজেপি চৰকাৰক অভিযোগ উত্থাপন কৰিলে যে ভাৰতত নিবনুৱা সংখ্যা বৃদ্ধি হোৱাৰ প্ৰধান কাৰণ হ'ল মোদী চৰকাৰ, আৰু মোদী চৰকাৰে দেশত GST নতুন আইন আৰু যে বিমুদ্ৰাকৰণ আছিলে, বিমুদ্ৰাকৰণৰ ফলত হঠাৎ দেশত গঢ় লৈ উঠা সৰু সৰু উদ্যোগসমূহ বন্ধ হৈ পৰিল, যাৰ বাবে দেশত হঠাৎ নিবনুৱা সংখ্যা বৃদ্ধি পাইছে। পাকিস্তান, বাংলাদেশ, ভূটানতকৈও দেশত নিবনুৱা সংখ্যা বৃদ্ধি পোৱাৰ অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছৰ ৰাহুল গান্ধীয়ে। মধ্যপ্ৰদেশৰ গোৱালিয়ত আজি ভাৰতজোৰো ন্যায় যাত্ৰাৰ মাজতে এনেদৰে আক্ৰমণৰ লক্ষ্য কৰি লৈছে মোদী চৰকাৰক, আৰু তেওঁ অভিযোগ উত্থাপন কৰিছে যে ভাৰতত নিবনুৱা সংখ্যাৰ বৃদ্ধিৰ আঁৰৰ প্ৰধান কাৰণ হ'ল মোদী চৰকাৰ, আৰু মোদী চৰকাৰৰ যি হঠকাৰী সিদ্ধান্ত আছিল, জি এছ টিৰ যি নতুন আইন আছিল, লগতে যে বিমুদ্ৰাকৰণৰ যি নিয়ম আছিল, সেই নিয়মে দেশত ধ্বংস কৰিলে সৰু সৰু উদ্যোগসমূহ, যাৰ বাবে দেশত নিবনুৱা সংখ্যা বৃদ্ধি পাইছে, আৰু ইমানেই বৃদ্ধি পাইছে যে বাংলাদেশ, পাকিস্তান, ভূটানতকৈ ভাৰতত নিবনুৱা সংখ্যা অধিক। ৰাহুল গান্ধীয়ে কি ক'লে এইবাৰ আমি আপোনালোকক ৰাহুল গান্ধীৰ মন্তব্যৰ পৰা দেখুৱাব বিচাৰিছোঁ। বেৰোজগাৰী আজ হে, আপকো মালুম হে কি হিন্দুস্তান মে পাকিস্তান সে দুগনি বেৰোজগাৰী হে। ইয়াহ পে 23% যুৱাওঁ কি, ওয়াহ পে 12%, তো তকরিবন দুগনি বেৰোজগাৰী হিন্দুস্তান মে হে, বাংলাদেশ সে জ্যাদা হে, ভূটান সে জ্যাদা হে। क्यों? क्योंकि नरेंद्र मोदी जी ने जो छोटे उद्योग हैं, छोटे व्यापारी हैं, छोटे बिजनेसेस हैं, उन सबको खत्म कर दिया। कैसे? GST और नोटबंदी से। तो इससे भयंकर बेरोजगारी फैली है। 40 साल से सबसे ज्यादा बेरोजगारी आज है। आपको मालूम है कि हिंदुस्तान में पाकिस्तान से दुगनी बेरोजगारी है। यहां पे 23% युवाओं की, वहां पे 12%, तो तकरीबन दुगनी बेरोजगारी हिंदुस्तान में है, बांग्लादेश से ज्यादा है, भूटान से ज्यादा है। क्यों? क्योंकि नरेंद्र मोदी जी ने जो छोटे उद्योग हैं, छोटे व्यापारी हैं, छोटे बिजनेसेस हैं, उन सबको खत्म कर दिया। कैसे? GST और नोटबंदी से। तो इससे भयंकर बेरोजगारी फैली है। 40 साल से सबसे ज्यादा बेरोजगारी आज है। आपको मालूम है कि हिंदुस्तान में पाकिस्तान से दुगनी बेरोजगारी है। यहां पे 23% युवाओं की, वहां पे 12%, तो तकरीबन दुगनी बेरोजगारी हिंदुस्तान में है, बांग्लादेश से ज्यादा है, भूटान से ज्यादा है। क्यों? क्योंकि नरेंद्र मोदी जी ने जो छोटे उद्योग हैं, छोटे व्यापारी हैं, छोटे बिजनेसेस हैं, उन सबको खत्म कर दिया। कैसे? GST और नोटबंदी से। तो इससे भयंकर बेरोजगारी फैली है। 40 साल से सबसे ज्यादा बेरोजगारी आज है। आपको मालूम है कि हिंदुस्तान में, अरे ये आमी राहुल गांधीर मंतव्य देखवाले। इतिमध्ये राहुल गांधी आजर दिन तो भारत जोड़ो न्याय जत्ता अंख लैसे मध्यप्रदेशर ग्वालियर उपस्थित हुए राहुल गांधी। एनेदरे पुनर কেন্দ্ৰৰ নেতৃত্বাধীন বিজেপি চৰকাৰক তেওঁ আক্ৰমণৰ লক্ষ্য কৰি ল'লে। এইবাৰ নিবনুৱা সমস্যাক লৈ এইবাৰ তেওঁ মন্তব্য কৰিলে। তেওঁ ক'লে যে দেশত 40 বছৰৰ যি নিবনুৱাৰ যি অভিলেখ আছিলে, এই অভিলেখক ভংগ কৰিছে মোদী চৰকাৰৰ নেতৃত্বাধীনত যি নিবনুৱা সংখ্যা বৃদ্ধি পাইছে, সেই সংখ্যাই তেওঁ কৈছে
যে পাকিস্তান বাংলাদেশ ভূটানত কৰি ভাৰতত নিবনুৱা সংখ্যা বৃদ্ধি পাইছে আৰু ইয়াৰ প্ৰধান কাৰণ হল মোদী চৰকাৰৰ কিছু সিদ্ধান্ত যত বিমুদ্ৰাকৰণৰ পৰা আৰম্ভ কৰি জিএছটিৰ যি নতুন নিয়ম লাগু কৰিছিল সেই জিএছটিৰ নতুন নিয়মৰ ফলত দেখত যিসমূহ সৰু সৰু উদ্যোগ আছিল সৰু সৰু ব্যৱসায়সমূহ আছিল সেই ব্যৱসায়সমূহ বন্ধ হৈ পৰিল যাৰ ফলত দেশত নিবনুৱা সংখ্যা বৃদ্ধি পাইছে আৰু ইয়াকে লৈ পুনৰ এবাৰ বিজেপিক আক্ৰমণৰ লক্ষ্য কৰি লৈছে কংগ্ৰেছৰ নেতা ৰাহুল গান্ধী আৰু ৰাহুল গান্ধীয়ে মধ্যপ্ৰদেশত উপস্থিত হৈ এনেদৰে পুনৰ আক্ৰমণ কৰি লৈছে বিজেপি চৰকাৰক।